জয় হিন্দু ফ্ৰম আছাম হোমগাৰ্ড কি খবৰ আপোনালোকৰ হ'ব নিশ্চয় ভাল আজি আৰু ইণ্টাৰচিনটো একো দি নাথাকোঁ আপোনালোকে থামনেলটো দেখি গম পাইছে এতিয়া কথা হ'ল কি বৰ্তমান ইলেকশ্যনৰ সময়টো আপোনালোকে ভোট কাক দিব সিদ্ধান্ত ল'লেনে আৰু যদি সিদ্ধান্ত ল'ব পৰা নাই তেন্তে শুনক এইটো হৈছে আছাম হোমগাৰ্ড ইউটিউব চেনেল আৰু মই আছাম হোমগাৰ্ডলৈ যোৱা নহয় আৰু বহুত দুখ লাগে যেতিয়া ইলেকশ্যন আহে ইলেকশ্যনৰ আগমহূৰ্তত যেতিয়া আমাৰ গৃহৰক্ষী জোৱানক কোনো ধৰণৰ ভাল খবৰ বা ভাল এটা ফলাফল না নোলায় তেতিয়া আমাৰ গৃহৰক্ষীৰ মনত বহুত দুখ প্ৰকাশ হয় এতিয়া কথা হ'ল কি ভোট কাক দিব সিদ্ধান্ত ল'লে নে নাই আপুনি মোক কমেণ্টত জনাব যে আপোনালোকে এইবাৰ ভোট কাক দিব ত' যদি সিদ্ধান্ত ল'ব পৰা নাই তেন্তে শুনক আৰু ইয়াতে আছে যদি সিদ্ধান্ত ল'ব পৰা নাই তেন্তে সেনা বাহিনীত কাম কৰা ওচৰৰ ল'ৰাজনক সোধক দুহেজাৰ চৈধ্যৰ পৰা দেশৰ সত্ৰ প্ৰত্যুত্তৰ দিবলৈ কিমান সুবিধা আৰু সাহস চৰকাৰে দিছে তেওঁ জানে তেওঁ আপোনাক বুজাই দিব ভোট কাক দিব লাগে তো আপোনালোকে নিশ্চয় গম পাইছেই আমি ভোট দিছোঁ বহুত ভোট দিছোঁ কিন্তু মাজতে ভোট চুট দিব নোৱাৰা হৈ থাকিলেও যিহেতু আমি ইলেকশ্যন ডিউটিত যাব লাগে আমাৰ যেতিয়াৰ পৰা আমাৰ নিজৰ অধিকাৰটো আমি নিজে হেৰাই আছোঁ কিন্তু কথা হ'ল কি আমাৰ আমিতো ভোট দিমেই ভাল মানুহ বিচাৰি বিচাৰি আমিতো বহুতবাৰ ভোট দিলোঁ ভাল মানুহ আহে আৰু গুচি যায় কিন্তু প্ৰত্যেকখন চৰকাৰে আমাৰ লগত এটা এটা নাটক কৰে কিয়নো আমিতো ভাল চৰকাৰ বুলি আমি সকলোকে ভোট দিওঁ কিন্তু ভোটত জিকাৰ পিছত কিন্তু আমাৰ সমস্যাবিলাকৰ সমাধান নকৰে সেইটো কাৰণে অলপ আপোনালোকে চাই চিতি ভোট দিব যাতে যিজনে আমাৰ সমস্যাবোৰ সমাধান কৰে আমাৰ হোমগাৰ্ডৰ বুলি নহয় যেনেকুৱা বহুত ধৰণৰ তেনেকুৱা সমস্যাৰ সন্মুখীন হ'বলগীয়া আমাৰ অসমত বহুত তেনেকুৱা লোক আছে তো সকলোৱে যাতে এই সমস্যাৰ পৰা যাতে দূৰ হয় এনেকুৱা এখন চৰকাৰ বাচিব লাগিব চৰকাৰ হোৱাৰ পিছত কেনেকুৱা গেৰেণ্টি দিব যে এই সরকার পড়ে যে আমার সমস্যা সমাধান করব এই তো অসম্ভব তো আপনাদের চাই চিন্তি লব আর মূল কবাখি আসলে যদি আপনাদের ভিডিও চাই ভাল লাগে তাদের লাইক করব সাবস্ক্রাইব করি ভিডিও যেন চাই করব তো যদি জয় হিন্দ জয় ভারত